Israel or Hamas or Judho Bahotos, a Judho Hamkotar Kunu Namilwan, a Tarmazotta Sorsito Bihoyasil J, Hoytu, Judho Biroti Hobo, Hoytu Pass Dinner Babe, Judho Biroti Hobopare, and Holatini Dinner Babe, Judho Biroti Hobopare, a Homos Fat. Hamas is the Sortodisil J, Palestine, Israel, Bondi Hoytoka, Palestine, Mukoli Kuridibo, Palestine is Hokol Mohila, that Israel or Jelota Boto Hoyas, Elko Karagar Taboto Hoyas, Elko Mukoli Kuridibo, hit a sort of Hamasotor for Prasil, are if Israel. Israeler follow prak wa husle je tat ponbondi hoi thaka lokokolor bitor 50 goraki mohila hihu hoho 50 goraki lokok mukoli kore dibo laibo aru he homoy swate 3 ba 5 dinor karone juddho biroti hobo e asil media report orthat hongbad maithomot bohu kita hongbad maithomot ei khobor ulaisil kintu etia benjamin netanahu hehutia ke koise je ei khobor amiu huni asu kintu ei khoboro kono hotta hotta nai orthat kono dhoronor juddho biroti etialeke israele bhoba nai Israeler কথা যে এতিয়ালকে যুদ্ধবিরতিৰ কথাই নাহে কাৰণ যদি যুদ্ধবিরতি ঘোষণা কৰা হয় তেতিয়াহে হামাস পুনৰ মূৰটুলি উঠিব বা মূৰডাঙি উঠিব বা হামাসে হয়তো নতুন ধৰণে পৰিকল্পনা কৰিব 4 দিন বা 5 দিন যদি যুদ্ধবিরতি কৰি দিয়া হয় এই সময়ছোৱাত হামাসে নিশ্চয় নতুন পৰিকল্পনা কৰিব আৰু সেই নতুন পৰিকল্পনাৰে হামাসে হয়তো আকো বেলেগ ধৰণে আক্ৰমণ কৰিব পাৰে গতিকে ৰিক্স লব নাই বিচৰা ইজৰাইলে ইজৰাইলৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহু ইতিমধ্যে সেই সন্দৰ্ভত জনায়েছে যে কোনো পৰ্যায়ে যুদ্ধবিৰতিৰ কথা এই মুহূৰ্তলৈকে অহা নাই বিশেষকৈ আলোচনালৈ অহাই নাই গতিকে যদিহে তেনুকা এটা কথা ভবা হয় বা যদিহে তেনুকা এটা সিদ্ধান্ত অনাগত সময়ত লোৱা হয় নিশ্চিতভাৱে এই কথা ইজৰাইলৰ তৰফৰ পৰা সংবাদ মাধ্যমক নিজে জনাব নেতানাহু নিজে জনাব আৰু লগতে সম্পূৰ্ণ সমৰ্থনৰ বাবে আমেৰিকাক জো বাইডেনক বিশেষকৈ জো বাইডেনক ধন্যবাদ জ্ঞাপন কৰিলে বেঞ্জামিন নেতানাহু বেঞ্জামিন নেতানাহু কৈছে যে আমেৰিকা অস্ত্ৰহস্ত্ৰ পৰা আৰম্ভ কৰি যেনে ধৰণে সহায় সহযোগিতা ইজৰাইললৈ আগবঢ়াই আছে বা আৰ্থিক দিশত বা যিকোনো ধৰণে বা মানসিক দিশটো কাৰণ যত নেকি বিভিন্ন ৰাষ্ট্ৰই এই যুদ্ধ বন্ধ কৰিবলৈ কৈ আছে বা দেখিবলৈ পোৱা গৈছে যে পেলেস্তাইনী সাধাৰণ নাগৰিকৰ মৃত্যু যেতিয়া এই যুদ্ধত হৈছে তাকে লৈ সমালোচনাৰ সন্মুখীন হবলগীয়া হৈছে ইজৰাইল কিন্তু তাৰ পিছতো আমেৰিকাৰ যিটো সমৰ্থন সেই সমৰ্থন আছে আৰু সেইবাবে আমেৰিকাক ধন্যবাদ জ্ঞাপন কৰিছে বেঞ্জামিন নেতানাহু বেঞ্জামিন নেতানাহু কৈছে যে এতিয়ালৈকে যেতিয়া যুদ্ধবিৰতিৰ কথা অহা নাই গতিকে আমি শেষ মুহূৰ্তলৈকে যুঁজিম শেষ মুহূৰ্তলৈকে আমাৰ যুদ্ধ চলি থাকিব কিন্তু তাৰ মাজত তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে আমি আসলে বহুত দুখী যে আমি সেই সাধাৰণ নাগৰিকক আমাৰ আক্ৰমণৰ ফলত মৃত্যু হৈছে গতিকে তাৰ বাবে আমি অনুসূচনা কৰিছো কিন্তু তথাপিও যেহেতু যুদ্ধ চলি আছে গতিকে হামাসক উৎখাত কৰিবৰ বাবে সেইখিনি ঘটিছে সেয়া কোনো ধৰণৰ পৰিকল্পিত নহয় বুলি কোৱা হৈছে তাৰ উপৰিও অল সেফা যি হস্পিতালখন যি বৃহৎ হস্পিতাল য'ত হামাসৰ ঘাটি আছে বুলি কোৱা হৈছিলে য'ত ইজৰাইলে আক্ৰমণ কৰিছে যিখন হস্পিতাল বৰ্তমান ইজৰাইলৰ দখলত আছে এতিয়া তাৰ থকা 295 গৰাকী তাত যিহেতু ৰোগী চিকিৎসাধীন অৱস্থাত আছিল বা 25টা ষ্টাফ আছিল 25জন ষ্টাফ আছিল তেওঁলোকক তাৰ পৰা স্থানান্তৰিত কৰা হ'ব আৰু এতিয়া ইজৰাইলী সেনা অৰ্থাৎ IDF-এ এই অল সেফা হস্পিতালখন চলাই আছে বুলি কোৱা হৈছে অল সেফা হস্পিতালৰ যিসকল ৰোগী আছে তেওঁলোকক নাছেৰ হস্পিতাল আৰু ইউৰোপিয়ান হস্পিতাললৈ শিফট কৰি দিয়া হৈছে আৰু দেখিবলৈ পোৱা গৈছিলে বা যিহেতু এই দুয়োখন হস্পিতালে যি দুখন হস্পিতাল আছে অল সেফা হস্পিতালৰ বদলেও যিহেতু নাছেৰ আৰু ইউৰোপিয়ান হস্পিতাল আছে ইয়াত ইতিমধ্যে বহু ৰোগী আছে বহু আঘাতপ্ৰাপ্ত লোক আছে যাক চিকিৎসাধীন অৱস্থাত ৰখা হৈছে গতিকে তেনেকুৱা এটা সময়ত এই পুনৰবাৰ 291 গৰাকীকৈ তাত ৰোগী 291 গৰাকীকৈ ৰোগী বা এই যি আক্ৰমণ আছিলে এই যুদ্ধত আঘাতপ্ৰাপ্ত যিসকল লোক তাত আছে যিসকল তাত চিকিৎসাধীন হৈ আছে গতিকে তেওঁলোকক 291ৰ পৰা 295ৰ ভিতৰতে আছে গতিকে তেওঁলোকক পুনৰ এই দুয়োখন হস্পিতাললৈ শিফট কৰি দিয়া মানে তাত কিমান ঠাই থাকিব পাৰে গতিকে তাকো লৈও নিশ্চয় এটা চিন্তনীয় বিষয় হৈ পৰিছে কাৰণ চিকিৎসালয় কম ইফালে অল সেফা এখন বৃহৎ চিকিৎসাৰ সবাতকৈ ডাঙৰ চিকিৎসালয় আছিল গাজাত সেয়া যেতিয়া শেষ কৰি দিয়া হৈছে নিশেষ কৰি দিয়া হৈছে তেনেস্থলত এই দুখন হস্পিতালত আৰু কিমান ঠাই থাকিব পাৰে তাক লৈ এতিয়া সমস্যাত ভুগিছে ইফালে ইফালে যিহেতু এতিয়া খাদ্য সংকটত ভুগিছে খাদ্য সংকট নামি আহিছে গাজালৈ তাত ইন্ধনৰ অভাৱ ঘটিছে খাদ্যৰ অভাৱ ঘটিছে বা চিকিৎসা ব্যৱস্থাৰ কথাটো আমি কৈছোঁ অত্যন্ত শোচনীয় এটা অৱস্থালৈ আহিছে আৰু শিবিৰসমূহতো যিহেতু আক্ৰমণ কৰি থকা হৈছে গতিকে দক্ষিণ হাজাৰ গাজাত এতিয়া শেহতীয়াকৈ আক্ৰমণ কৰা হৈছে গতিকে ইজৰাইলে নিজৰ স্থিতিত অটল আছে আলোচনাৰ প্ৰসংগ ইজৰাইলে এতিয়াও কৈ আছে যে আমি কোনো ধৰণৰ আলোচনাৰ মাজলৈ এতিয়া অহা কোনো কথাই নাহে হামাছৰ লগত আমাৰ আলোচনা এতিয়া
নহয় আৰু যদিহে হামাসৰ লগত আমি আলোচনা কৰাৰ এটা সিদ্ধান্তত উপনীত হওঁ বা যুদ্ধবিৰতি প্ৰসংগলৈ আহে বা কথালৈ আহে তেতিয়াহলে আমি নিজে মিডিয়াক বা সংবাদ মাধ্যমক এই কথা জনাম অৰ্থাৎ যুদ্ধ ইজৰাইলৰ তৰফৰ পৰা এনে ধৰণে চলিয়ে থাকিব কিন্তু সেই বুলি হামাসো হামাসৰ ইমানখিনি হামাসৰ সন্ত্ৰাসবাদী ইতিমধ্যে মৃত্যু হৈছে কিন্তু তাৰ পিছতো কিন্তু এনেকুৱা নহয় যে হামাস দুৰ্বল হৈ পৰিছে হামাসেও কিন্তু প্ৰত্যাক্ৰমণ চলাই আছে যুদ্ধ চলি আছে